মই কৈছোঁ শিৱদাই ইমান সৰু কাম কৰিব নোৱাৰে। মিস্ত্ৰীও ক'লেনে যে মদ খাই কাজিয়া কৰি ফচিছেগৈ। মোৰ কিন্তু সন্দেহ হৈছে। কি সন্দেহ? মিস্ত্ৰীক ধমকি দি সঁচা কথা ক'বলৈ মানা কৰিছে শিৱানন্দ বোলাটোৱে। শিৱদাই তেনেকুৱা কৰিব নোৱাৰে। পাৰে, কিয় নোৱাৰে? মনত নাই মোক যে ব্লেকমেইল কৰি মহিলা সমিতিলৈ থানাত হাজিৰ হবলৈ বাধ্য কৰাইছিল? আমাক ধমকি দিছিলে যে পুৰজিতক যদি আমি জেইলৰ পৰা ওলোৱাত সহায় নকৰোঁ তেনেহলে মিস্ত্ৰীক মাৰি পেলাব। এতিয়া যদি মিস্ত্ৰীক ধমকি দিছে, মিস্ত্ৰীয়ে যদি সঁচা কথা কয় তেনেহলে আমাক বা আন কাৰোবাক মাৰি পেলাব। শুদ্ধ কথা, আমিয়ে ভয় খাই গৈছিলো। ভয়তে সি কোৱা মতে কৰিছিলা নহয় কাকলি? কোৱা আকৌ, হয় নহয় মাধুৰী? অঁ মাধুৰী, তেন্তে মিস্ত্ৰীয়ে ভয় খাই মিছা কোৱাটো কি ডাঙৰ কথা হ'ব পাৰে? সত্যেন দা, আপোনাৰ লগত বাকী কথা পতাৰ আগতে কনফাৰ্ম কৰিব খুজিছো আপুনি আচলতে কাৰ লগত আছে। কাৰ লগত আছে মানে? ই বুজাহে নাই যেনিবা। শিৱানন্দ ককায়ৰ ফালে আছনে সঁচা মানুহৰ ফালে আছ? মইতো এনে আপোনালোকৰ ফালে আছো। শিৱদালে অলপ ভয় লাগে কাৰণে হাত মিলাই চলি আছো। সি মোৰ ঘৰখনৰ অনিষ্ট কৰিব পাৰে। আৰু বাকী থাকিল ৰাজনীতি। ৰাজনীতিটো মই ভালেই নাপাওঁ কাৰণ তাত ঘোলা পানীৰ বাহিৰে মই চাফা পানী দেখাই নাই। শৰৎ সিংহ হ'ব বুলি আজিকালি নেতাক ভাবিব নোৱাৰি। ইমান কথা জান বুজ, তথাপিও তোৰ দৰে নিজক নিৰাপদ কৰি ৰখা কেইজনমানৰ কাৰণেই শিৱানন্দই আখৈ পায়। জানো, কিন্তু উপায় নাই। তাৰমানে আপুনি শিৱানন্দ ভূঞাৰ মানুহ? ভাবিব পাৰে। অনুৰ, তোমাৰ অফিচত মিটিং আছে বুলি কোৱা নাছিলা তুমি? ইমিডিয়েট অফিচৰ পৰা টিকেট কৰি দিয়াৰ বাবে অফিচৰ কামত আহিবলগীয়া হ'ল। অঁ, ভালদৰে যাবা আৰু গৈ পাই কল কৰিবা। তুমি যদি ৰিচিভ কৰা কৰিম। ঠিক আছে। মদ খাই কাজিয়া লাগিছিলো ছাৰ, সঁচাই কৈছো। আচ্ছা, মদৰ কাৰণে কাজিয়া কৰে তোক ইহঁতে কিডনেপ কৰিছে? অঁ হয় ছাৰ। কিন্তু ইহঁতেতো মদৰ কাৰণে কাজিয়া লগা বুলি কোৱা নাই। কাজিয়া লগা বুলি কৈছিলে ছাৰ। আপোনাক কিবা সুধিছো? সিহঁতে মদৰ কাৰণে কাজিয়া লগা বুলি কোৱা নাই। ক'বলৈ লাজ পাইছে চাগে। কাজিয়া কৰি এজন মানুহক কিডনেপ কৰিবলৈ লাজ বা ভয় আছে, কিন্তু মদৰ কাৰণে কাজিয়া কৰা বুলি লাজ আছে? ঐ, মোৰ এই মুখখনত কি বুৰ্বক বুলি লিখা আছে নেকি? তেওঁৰ লগত যিটো হৈছে সেইটোহে ক'ব ছাৰ। আকৌ মাত মাতিছে দিম বেদা। সঁচাটো ক'বলৈ বাধ্য, আপুনি জোৰকৈ বেলেগ সাক্ষ্য ল'ব নোৱাৰে ভুক্তভোগীৰ পৰা। সেইটো পুলিচ ইও মানে মিলি আছে। নাই নাই, ক'ব নোৱাৰি। বাসন্তি জীৱনটো শেষ কৰি পেলাব এটা। ছাৰে আপোনাক এনেই কথাবোৰ সুধি থকা নাই নহয়, কিবা আছে যদি কৈ দিয়ক আকৌ। এতিয়া মই আজি আজি ক'লে হ'ব? কালি পাই একেটা কথাকে পেগে নিয়ে আছে। কোনোবাই মোক ভয় খুৱাইছে নেকি? মানে মই সঁচাটোহে ক'ব পাৰিম। নিমিতা ছাৰ, এখেতৰ ষ্টেটমেণ্টটো লৈ যাবলৈ দিয়ক। এই বল বল। আৰু শুন এটা কথা মনত ৰাখিবি, সাপে সদায় সাপৰ ধৰ্মটোৱে কৰিব। যিমানে বন্ধুত্ব নকৰ কিয়, সাপে খুটিবই। তেতিয়া সেই সময়ত জীৱনটো বচাব পৰা মানুহক বিষ উলিয়াবলৈ দিলাভ নাই। বুজিলি? যা। আহিছো ছাৰ। মিস্ত্ৰী কালিয়ে আহি মঞ্জিতৰ নামটো ভুলতে লোৱা বুলি সাক্ষী দি থৈ গৈছে। হয় ছাৰ, মই আমাৰ উকিলৰ হাতত ছাবমিট কৰিছোঁ। আজি জাজেও পাব ছাৰ। হয়, নাই নাই নহয় ছাৰ, ভিডিঅ'টো টেম্পাৰ্ড কৰা বুলি প্ৰমাণ কৰিছে বাট নট শ্বিয়ৰ। ইভেন ছাৰ, মোৰ ডক্টৰৰ ওপৰতো সন্দেহ হৈছে। কিবা মেনেজ হৈছে নেকি? নাই ছাৰ, মই কৰ্টলৈ নাযাওঁ ছাৰ।
তৰুণক পঠাইছো। হয় ছাৰ, হয় ছাৰ, আপুনি ওলাই আহক, আমিতো আছোৱেই বাহিৰতে। হয় ছাৰ, জয়েন ছাৰ। बेटा, मूक हिबानंद भूया धमकी दिसिले जे मय जदि महिला समितिलै अर्थात आपनालोकक लै जदि थानात धरना दिबले ना जाऊ तेतिया त मिस्ट्रिक रॉन्ग ट्रीटमेंट करी मारि पेलाबो आरो आमी एको प्रमाण करबो नोवारि हे कारणे आपनालोकक मय बुजाय बढाय थानालै लै गसिलो কিন্তু সেইটো সুবিধা কি লবলৈ আৰম্ভ কৰিলে। অঁ হয় হয়, আমি যদি মনে মনে থাকোঁ তেন্তে সি ভাবি ল'ব তাৰ কথামতেই চব হ'ব। আজি মিস্ত্ৰীৰ জীৱনটোলৈ খেলিছে, কালি আপোনাৰ আৰু মোৰ জীৱনটোলৈ খেলিব। গতিকে আমি শিৱানন্দ ভূঞাক এটা শিক্ষা দিব লাগিব। হয় হয়, ইমান ভাবি থাকিলে কিন্তু প্ৰবলেমত পৰিবা তুমি। শিৱদাহন ডেঞ্জাৰাছ মানুহ। ফেস কৰিম দিয়ক। বেকা বেকি নকৈ চিধাকে সুধো, তুমি মঞ্জিতক ভাল পাবলৈ লৈছিলা? গুণ্ডাগিৰি আৰু সহ্য নকৰোঁ। আপুনি এটা কাম কৰক, আমাৰ এক্সিকিউটিভ মিটিং এখন কল কৰক। অ'কে, হয় হয়, তাকে ভয় নকৰিব কাকো, ময়ো নকৰোঁ। অ'কে, ৰাখিছোঁ। তাৰমানে যুঁজিবা? যুঁজিম। পাৰিবা? নোৱাৰিম বুলি ভাবে আপুনি? ভাবোঁ মানে যুঁজখন ইমান সহজ নহ'ব। কোনো যুঁজেইতো সহজ নহয়। আজি বোলে সুৰজিতৰ কেছৰ ডেট আছিলে, কোৰ্টে যদি তাক নিৰ্দোষ বুলি এৰি দিয়ে, এবাৰ সি জেলৰ পৰা ওলাই অহাৰ পিছত এই যুঁজখনত সিহঁতৰ ফালটোহে অলপ বেছি গধুৰ হ'ব। ওলাই আহক সি, কিন্তু এবাৰ যদি শিৱানন্দ ভূঞাৰ দলৰ নেতৃত্বক বুজাব পাৰোঁ যে শিৱানন্দৰ নিচিনা মানুহ থাকিলে দলত দলে ভাল ৰিজাল্ট নাপাব, কোনেও শিৱানন্দক ভাল নাপায় বুলি আমি দলৰ নেতৃত্বক বুজাব পাৰিব লাগিব। মন কৰিলেই চন, বাকৰি মাটিতে ধন। পাৰিবা? আগবাঢ়া, মই আছো তোমাৰ লগত, তাকো দেখুৱাম ৰাইজৰ জোৰ কিমান। অ দাদা, ৰাইজৰ জোৰ পিছতো দেখুৱাব, শিৱানন্দ দাই কিন্তু নিজৰ জোৰ দেখুৱাই দিলে বোলে। আকৌ আহিলি? আহিলো, আহিম, বেয়া পালেও আহিম। চাওক, আপুনি স্পষ্টকৈ কৈয়ে দিছে যে আপুনি শিৱানন্দ ভূঞাৰ পক্ষত আছে, গতিকে আপুনি আমাৰ ঘৰলৈ নহাটো ভাল, আপোনাৰ বাবেও আৰু আমাৰ বাবেও। আপুনি খঙত তেনেকে কলেই মই মানি লম নে? মই কৈছো মই শিৱদাৰ পক্ষত আছো বুলি আপোনালোকে ভাবি লওক, মই কিন্তু আছো আপোনালোকৰ পক্ষ। মানে কি কৈছ তই? বিভীষণ কেৰেক্টাৰটো মনত নাই? ৰাৱণৰ ভায়েক, ৰাৱণৰ ঘৰতে থাকি যে ৰাৱণৰ শত্ৰুতা কৰিছিল, ময়ো শিৱদাৰ লগতে থাকি শিৱদাৰ শত্ৰুতা কৰিম, ভিতৰুৱা খবৰবোৰ জনাই থাকিব পাৰিম। একেটা কথাকে শিৱদাকো কোৱা নাইতো? বা বৰ অবিশ্বাস কৰে দিয়ক আপুনি। উফৰি আহি কি ক'ব খুজিছিলি সেইটো ক, কি জোৰ দেখুৱালে তোৰ শিৱদাই? শিৱদাই সুৰজিতক জেলৰ পৰা উলিয়ালে। মোৰ ল'ৰাৰ হৈ স্পাইগিৰি কৰ তই? মোৰ উপায় নাছিলে খুৰা, তাক মই জেলত সকলো কথা কৈছো, মোক ব্লেকমেইল কৰিহে। ই ক'লে তই মানিব নালাগিছিল, আচলতে তোক জেলতেই মাৰি পেলাব লাগিছিল। শুন, মোৰ বিষয়ে বেয়াকৈ কোৱা মানুহক মই ক্ষমা কৰা উদাহৰণ কম, আৰু তেনেস্থলত তই মোৰ ল'ৰাক মদ খুৱাই ভিডিঅ' বনাবলৈ যাওঁ, তোক তোক মই মাৰিয়েই পেলাওঁ। ছৰী, মোৰ ভুল হৈ গ'ল খুৰা। ছৰী বুলি ক'লি হৈ গ'ল? ঠিক আছে, ময়ো তোক মাৰি পেলাওঁ, পিছত ছৰী বুলি ক'ম, হ'ব? ছৰী ছাৰ, প্লিজ প্লিজ ছাৰ, মানুহে দেখি আছে, একো নকৰিব।
ই মোৰ বৰ ভাল লৰা। এতিয়াৰে পৰা মই যি কওঁ তই তাকেই কৰিবি, হ'ব? হ'ব, আপুনি যি কয় মই তাকেই কৰিম, কথা দিলোঁ। মানুহ মাৰিব পাৰিবি একেবাৰে? খুৰা, জানো নোৱাৰ, তেতিয়াহ'লে নকবি যে মই যি কওঁ তই তাকেই কৰিব পাৰোঁ। মিষ্টাৰ গগৈ, এয়া ৰাখক। থেংক ইউ ছাৰ। এতিয়া ইয়াক ল'ৰাটোক কেনেকৈ ক্লিন চিট দিব পাৰি সেই কথা চিন্তা কৰক, তাৰপিছত মই আপোনাক আকৌ লগ পাম। অ'কে অ'কে ছাৰ, হ'ব ছাৰ। অ'কে যাওক, গ'ল গাড়ীটোত। এই তোক নাই কোৱা, গ'ল। সি এতিয়া জেলৰ পৰা ওলাই আহিল, অলপ সাৱধানে থাকিবা। কিয়? দাঁতত মানুহৰ তেজ লাগিলে বাঘ নৰখাদক হয়, সেইটো জানানে নাই? সি মানুহ মাৰি খাবলৈকো ভয় নকৰে। সুৰজিত জেলৰ পৰা ওলাল, সি আকৌ জেললৈ যাবলৈ কেতিয়াও ভয় নকৰে। মোৰতো সুৰজিতৰ সৈতে একো শত্ৰুতা নাই, সিহে মনজিতৰ পিছত লাগি থাকে। মনজিতৰ পিছত লাগক, তাত কোনো কথা নাই, কিন্তু তুমি মাজত নোসোমাবা। কি কৈ আছে দাদা আপুনি? যিটো ফেক্ট সেইটো কৈছো, তুমিতো মনজিতৰ ৱাইফ নহয়। মানৱতাৰ খাতিৰত মানিছো ইটোৱে সিটো সহায় কৰিছিলা, কিন্তু মানৱতাৰ খাতিৰত নিজৰ সদায় লোকৰ শত্ৰু সজাই ল'ব নোৱাৰ নহয়। দাদা, আপুনি যে এইমাত্ৰ মানৱতাৰ কথা ক'লে, ইয়াৰ অৰ্থটো কি আপুনি বুজি পাইনে? মানৱতা মানে মানুহ হৈ মানুহক সহায় কৰাটো, মানুহৰ কাষত থিয় হোৱাটো। সঁচা মানুহেতো শত্ৰুকো বিপদত সহায় নকৰাকৈ নাথাকে, আৰু তেখেতেতো মোৰ কাৰণে নিজৰ জীৱনটো খেলি মেলি কৰি পেলালে, তাৰ পিছতো আপুনি কয়? ইমান ভাবি থাকিলে কিন্তু প্ৰব্লেমত পৰিবা তুমি, শিৱদাহঁত ডেঞ্জাৰাছ মানুহ। ফেচ কৰিম দিয়ক মই। বেকা বেকি নকৈ চিধাকে সোধো, তুমি মনজিতক ভাল পাবলৈ লৈছিলা? আপোনাৰ মনলৈ এইটো কথা অহাৰ কাৰণটো কি? মনজিতৰ কাৰণে নিজক বিপদত পেলাবলৈ ভয় নকৰাৰ কাৰণে সুধিলো। সিদ্ধান্তটো ভুল হৈছে তোমাৰ। বেয়া নাপাব দাদা, আপোনাৰ কিন্তু চিন্তাটো ভুল হৈছে। মোৰ জীৱনলৈ অহা কোনো মানুহকে মই জনা অৱস্থাত কিন্তু বিপদত পৰিবলৈ নিদিওঁ। ভাল কথা, কিন্তু চাবা, তোমাৰ জীৱনলৈ এদিনলৈ অহা মানুহৰ বাবে তোমাৰ বা তোমাৰ অতি নিজৰ মানুহখিনি যাতে বেয়া নহয়। বলা, তোমাৰ ৰিপৰ্ট খুব ভাল, সোনকালে ঠিক হৈ যাব। হয়, অঁ, এই জানক চিনি পোৱা হলে মোক আৰু একোৱেই নালাগে। ৱাও, মাৰিব মানুহটো। এনেকৈ গাড়ী চলাই নেকি? অঁ, এতিয়াচোন। নমস্কাৰ। নমস্কাৰ। ডাক্তৰক দেখুৱাবলৈ আনিছিলা? হয়। ইম্প্ৰুভ হৈছেনে এতিয়া? আগতকৈ ইম্প্ৰুভ হৈছে। হ'ব হ'ব, কিয় নহ'ব? যাৰ ইমান এজনী ভাল ছোৱালী আছে তাৰ গা ভাল নহয় পাৰে নেকি? আপুনি মোৰ জানক চিনি পায় নেকি? অঁ, ভালকৈ পাওঁ। তাই আহিছে নেকি? অহা নাই, কামত অলপ ব্যস্ত আছে। যাব নেকি তাইৰ ওচৰলৈ? অঁ, যামতো। খুৰা, ঐ ৰবা, আহক খুৰা, আমি একেটা ৰাস্তাতে গৈ আছোঁ, বহক। নো থেংকছ খুৰা। খুৰা, এই গাড়ী ভিতৰত আছে, আহক। এখেত বোলে সেইফালে যাব, আহক আকৌ একেবাৰে জানক মাত লগাই যাম, আহক। সোমাই যোৱা। সিহঁতে স্বীকাৰ কৰিব ছাৰ, ছাৰ সিহঁতে মেইন কাল্পিটক বচাবলৈ কৈ নিজৰ ওপৰত দুখ জাপি লৈছে। কি, আপুনি থানালৈ আহিছিলে ছাৰ? ছাৰ, চাহ। ছাৰ, মই কাম এটাত লৈ গৈছিলোঁ। এছ পি ছাৰক কৈছোঁ? হয় ছাৰ, ইয়েছ ছাৰ। ছাৰ, সিহঁতে আপোনাকো মিছা কথা কৈছে। এনিৱে ছাৰ, জাজ কোন? অ'কে ছাৰ। হয় ছাৰ, জয় হিন্দ ছাৰ। ছাৰ, চাহকাপ ঠাণ্ডা হৈ গ'ল নেকি? গৰম কৰি আনো। নালাগে, মোৰ মাথাটো উতলি আছে নহয়, ছাৰ নিজে ঠাণ্ডা হ'ব। ছাৰে বেছিকৈ টানি ক'লে নেকি? ছাৰে ফোন কৰিবলৈ আপুনি কেনেকৈ গম পালে? কথাৰ সুৰতে বুজি পালোঁ ছাৰ। ছাৰ, চাহকাপ গৰম কৰি আনো। নালাগে,
এটা মহে গরম করিম ভালকে স্যার নবুজিলু স্যার জর্জক কো স্পেশাল টাইম হইছে ইহত আজি কোর্টত হাজির করব লাগিব এটা কথা বুঝি পোৱা নাই ইহতর শুনানির কারণে স্পেশাল টাইম লোবলগা হল কিয় মিডিয়ায় জেং করে বলি স্যার পোর্টেল নিউজ এটাত সরু ঘটনা এটা পুলিশে রাজনৈতিক রূপ দিবলে চেষ্টা করা বলে নিউজ করেছে চ্যানেলটো শিবানন্দ সাগে নাজানো স্যার হাত থকা মানুষ হবও পারে যেটো হাতে পুলিশ কিনিব পারে সেটো হাতে মিডিয়াকে কিনিব পারে চার্জশিট লিখক ভুল কইলে ক্ষমা বিচারাটো মানুষের নৈতিক দায়িত্ব উরজিৎ।